হেল্ল' ফেনকাল আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজিৰ এই নতুন ভিডিঅ'লৈ ফ্ৰেন অকল আমাৰ অসমৰ ৰাইজে ইশ্ৰম কাৰ্ডৰ জৰিয়তে কেতিয়া টকা লাভ কৰিব এই বিষয়টোৰ ওপৰত আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম কিয়নো ইতিমধ্যে মোৰ বহুত ফ্ৰেণ্ডে এইটো প্ৰশ্ন কৰি আছে কমেণ্টত যে আমাৰ অসমত কেতিয়া ঈশ্ৰম কাৰ্ডৰ টকা একাউণ্টত আহিব কিয়নো ইতিমধ্যে উত্তৰ প্ৰদেশ লগতে বিহাৰ এইসমূহ ৰাজ্যত কিন্তু ইশ্ৰম কাৰ্ডৰ জৰিয়তে যিসকল নেকি ইশ্ৰম কাৰ্ডৰ বেনিফিনজাৰী আছে সেইসকলে ওৱান থাউজেণ্ডকৈ টকা লাভ কৰিবলৈ সক্ষম হৈছে সেয়েহে আমাৰ অসমৰ ৰাইজেও এই প্ৰশ্নটো কৰি আছে যে অসমত কেতিয়া ইশ্ৰম কাৰ্ডৰ জৰিয়তে টকা দিয়া আৰম্ভ কৰিব আৰু আজিৰ এই বিধিটোৰ জৰিয়তে কিন্তু মই আপোনালোকক সেই বিষয়ে আলোচনা কৰিম যে আপোনালোকে কেনেকৈ ইশ্ৰম কাৰ্ডৰ টকা কেতিয়া লাভ কৰিব ইয়াৰ সবিশেষ জানিব পাৰিব আৰু এতিয়ালৈকে যদি আপুনি ঈশ্ৰম কাৰ্ডখন বনোৱা নাই তেনেক্ষেত্ৰত আপুনি অতি শীঘ্ৰে বনাই লওক ইশ্ৰম কাৰ্ডখন কেনেকৈ অনলাইন এপ্লাই কৰিব পাৰি সেই বিষয়ে মই অলৰেডি ভিডিঅ' এটা বনাই ৰাখিছোঁ আপোনালোকে সেই ভিডিঅ'টো চাই কিন্তু ঈশ্ৰম কাৰ্ডখন বনাই ল'ব পাৰে তো ভেনুক আগবাঢ়িম আজিৰ মূল টপিকটো লৈ ভিডিঅ'টোৰ আৰম্ভণিতো মই আপোনালোকৰ ভাবোঁ এটা আপডেট লৈ আহিছোঁ আপডেটটো হ'ল যে যদি আপুনি চেল্ফ আৰ্নিং কৰি ভাল পায় এনেকুৱা মোৰ বহুত বিয়াৰ ছাবস্ক্ৰাইবাৰ আছে যিসকল নেকি চেল্ফ আৰ্নিং কৰি ভাল পায় সেইসকলৰ বাবে এটা সুখ হ'ব বুলি ক'ব পাৰি বৰ্তমান সময়ত কিন্তু আপোনালোকে ই ডিলছত বহুত ইনকাম কৰিব পাৰিব কেনেকুৱাকৈ বৰ্তমান অফাৰ চলি আছে মই দেখুৱাই দিম তাৰ আগতে চাওক মোৰ এইটো মাহৰ পে'মেণ্ট প্ৰুফ আপোনালোকে নিশ্চয় দেখুৱাইছে কিমান টকা তেৰ এক দুহেজাৰ বাইছ তাৰিখে কিন্তু মোৰ এক লাখ চল্লিছ হাজাৰ টকা ক্ৰেডিট দিছোঁ মোৰ একাউণ্টত চাওক ই ডিলিএছ ব্ৰৰ্কিং লিমিটেডৰ পৰা তো আপোনালোকে কিন্তু এনেকুৱাকৈ ইনকাম কৰিব পাৰিব তো বৰ্তমান ই ডিলছত কি অফাৰ চলি আছে মই আপোনালোকে দেখুৱাইছোঁ চ' ফ্ৰেণ্ড কল আপোনালোকে নিশ্চয় দেখুৱাইছে এইডেলছত বৰ্তমান যিটো অফাৰ নিউ ইয়েৰ অফাৰ চলি আছে আপোনালোকে নিশ্চয় দেখিবলৈ বৰ্তমান সময়ত কিন্তু আপোনালোকে পাৰ আফাৰত বাৰশকৈ টকা ইনকাম কৰিব পাৰিব আৰু চাওক ইয়াতে ফ্ৰেণ্ডসকল এই যিটো অফাৰ এই অফাৰটো দুহেজাৰ বাইছৰ একত্ৰিছ জানুৱাৰীলৈকে চলি থাকিব গতিকে আপোনালোকে অতি শীঘ্ৰে যদি এতিয়ালৈকে এডো এছত একাউণ্ট খোলা নাই অতি শীঘ্ৰে খুলি লওক ইউডেল এছতকৈ একাউণ্ট খুলিব পাৰি সেই বিষয়ে মই অলৰেডি এটা ভিডিঅ' বনাই ৰাখিছোঁ আপোনালোকে কেনেকৈ একাউণ্ট খুলিব কেনেকৈ ইনকাম কৰিব ইয়াৰ সবিশেষ সেই বিৰোধিতো দিয়া আছে আৰু সেই বিৰোধীৰ লিংক মই এই বিৰোধিত ডিছক্ৰিপশ্যনত দি থ'ম আপোনালোকে তাৰ পৰা বিৰোধত চাই কিন্তু একাউণ্টটো খুলি ল'ব পাৰিব আমাৰ অসমত কেতিয়া ই শ্ৰম কাৰ্ডৰ জৰিয়তে টকা লাভ কৰিব সেই বিষয়ে আপোনালোকে সকলোৱে অৱগত হ'ব যেতিয়া নেকি অসম চৰকাৰৰ পৰা এই বিষয়ে ঘোষণা কৰিব এতিয়ালৈকে কিন্তু অসম চৰকাৰে কোনো ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা নাই যিসকল নেকি ই শ্ৰম কাৰ্ডৰ বেনিফিচাৰ আছে সেইসকলক চৰকাৰৰ ফালৰ পৰা টকা দিয়া হ'ব উত্তৰ প্ৰদেশ বা অঁ বিহাৰত যি টকা দিয়া হৈছে সেই টকাখিনি কিন্তু উত্তৰ প্ৰদেশ বা বিহাৰৰ ৰাজ্য চৰকাৰে টকাখিনি প্ৰদান কৰিছিল কেন্দ্ৰীয় চৰকাৰে নহয় যদি কেন্দ্ৰীয় চৰকাৰে টকা প্ৰদান কৰিলে হয় তেনে ক্ষেত্ৰত সমগ্ৰ ভাৰতবৰ্ষৰ ৰাইজেই কিন্তু অৰ্থাৎ যিসকলে ঈশ্ৰম কাৰ্ড বনাইছে প্ৰত্যেকজন ব্যক্তিয়ে কিন্তু এই টকা লাভ কৰিলেহেঁতেন কিন্তু এই যি টকা দিছে এক হাজাৰকৈ টকা দিছে এই শ্ৰম কাৰ্ডৰ জৰিয়তে এইটো ৰাজ্য চৰকাৰৰ নিজাববীয়াকৈ দিয়া হৈছে গতিকে আমাৰ অসমত এতিয়ালৈকে এই যি আঁচনি এই আঁচনিটোৱে এতিয়ালৈকে আৰম্ভ কৰা নাই কিন্তু এটা কথা আপোনালোকে মন কৰিব যে অসমতো কিন্তু অতি শীঘ্ৰে আৰম্ভ কৰিব আৰু উত্তৰ প্ৰদেশ বা বিহাৰত টকা দিয়াৰ মূল কাৰণ এটা আছে সেইটো হ'ল যে উত্তৰ প্ৰদেশ বা বিহাৰত বৰ্তমান ইলেকশ্যনৰ বতৰ সেয়েহে চৰকাৰৰ পক্ষই এইটো এটা সুবিধা লৈছে যাতে তেওঁলোকক চৰকাৰে ভাল পায় যাৰ বাবে এই আঁচনিটো গ্ৰহণ কৰিছে ৰাইজে যাতে তেওঁলোকক ভোট প্ৰদান কৰে যিকোনো চৰকাৰৰ নিজা নিজা এটা পলিটিক্স থাকে সেয়েহে এই যিটো সিদ্ধান্ত এই সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু ততালিকৈ কিন্তু এই টকা প্ৰদান কৰিছে উত্তৰ প্ৰদেশ চৰকাৰে কিন্তু আমাৰ অসমত তেনেকুৱা কোনো ধৰণৰ পৰিৱেশ এতিয়ালৈকে গঢ় লোৱা নাই বা অসম চৰকাৰে তেনেকুৱা কোনো ধৰণৰ পৰিস্থিতিৰ সন্মুখীন হোৱা নাই বা তেওঁলোকে এতিয়ালৈকে এই বিষয়ে কোনো ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা নাই যে অসমৰ ৰাজ্য মানে ঈশ্ৰম কাৰ্ডৰ জৰিয়তে টকা পাব কিন্তু আপোনালোকে টকা পোৱাটো খাটাং পাব কেতিয়া পাব সেই বিষয়ে কিন্তু এতিয়ালৈকে কোনেও আপোনালোকক গেৰাণ্টি দি ক'ব নোৱাৰে গতিকে মই আপোনালোকক এইখিনি ক'ব বিচাৰোঁ যদি আপুনি এতিয়ালৈকে ঈশ্বৰ কাৰ্ডখন বনোৱা নাই তেনেক্ষেত্ৰত অতি শীঘ্ৰে বনাই লওক কিন্তু এতিয়াও কিন্তু ঈশ্বৰম কাৰ্ডৰ বনোৱাৰ এটা সুবিধা আছে কেনেকৈ ঈশ্বাম কাৰ্ড বনাব পাৰি সেই বিষয়ে মই অলৰেডি ভিডিঅ' এটা বনাই ৰাখিছোঁ আপোনালোকে সেই ভিডিঅ'টো চাই কিন্তু নিজেও ঈশ্বৰ কাৰ্ড বনাব পাৰিব যদি আপোনাৰ ঈশ্ৰম কাৰ্ড এতিয়ালৈকে বনোৱা হোৱা নাই ত' আপোনালোক আশা কৰোঁ আপোনালোকে নিশ্চয় আজিৰ ভিডিঅ'টো আপডেট জানিব পাৰিলে এই মানেই আছিল আজিৰ আপডেট আপডেট আপডেটটো জানিব পাৰি যদি ভাল পালে লাইক এটা কৰিব আৰু আগলৈ এনেকুৱা হেল্প ল'লাৰ গুৰুত্বপূৰ্ণ আপডেটসমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পৰা নাযাব